কথা হ'ল কি, আমাৰ ৰাস্তাটোৰ কাৰণে ধৰ্ণা দিছোঁ। কাৰণ আমাৰ এইটো ৰাস্তাটো এনেকুৱা হৈছে, মানুহ অহা যাহা কৰিব অসুবিধা হৈছে, ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে, এটা ভাল বেমাৰে টান হ'লে মেডিকেলত নিব নোৱাৰা, এম্বুলেঞ্চ নাহে, কোনো এখন গাড়ী নাহে, গতিকে আমি তাৰ কাৰণে ধৰ্ণাটো দিছোঁ, যাতে ৰাস্তাটো আমাৰ হয়, আমাৰ কথাখিনি আগলৈকে যায়, ৰাইজে শুনে, চৰকাৰেও শুনে। আমাৰ এৰে এম এল এ ৰেকিবুদ্দিনে এৰে হেৰিটো আজি 15-16 বছৰে সিহঁতি হেৰি কৰি আছে, কিন্তু আজিলৈকে আমাৰ ৰাস্তা বা আমাৰ কিবা বিপদ আপদত একো হেৰি কৰা নাই। লগতে পঞ্চায়তৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী, প্ৰেচিডেণ্টৰ নাম হ'ল জেচমিন চুলতানা আৰু ছেক্ৰেটাৰী হ'ল হজৰত আলী, আৰু আমাৰ বিশেষ কৰি ৱাৰ্ড মেম্বৰ আমিনা বেগম, তেখেতেও ৰাস্তাটো দিনে ৰাতিও ৰাস্তাত ওলালিয়ে দেখা পায়, গতিকে এনে বিষয়ে একো ব্যৱস্থা লোৱা নাই। গতিকে আমি আশা কৰোঁ আমাৰ এই কথাখিনি শুনা পায়, যাতে আমাৰ এই ৰাস্তাটো ভাল কৰাৰ কাৰণে ব্যৱস্থা কৰে। ৰাস্তা আছে, ডেলিভাৰী আহিলে তাৰ আহিবই নোৱাৰে, এম্বুলেঞ্চটো নাহে, কি সমস্যা আছে, ঠেলা গাড়ীও নাযায়, এই ৰাস্তাটো ইমান বিপদ হৈছে, কিয় আমাৰ গাঁৱত এতিয়া দেখা নাপায় নেকি, যেতিয়া ভোট হয় তেতিয়া ঘৰে ঘৰে আহিব, যেতিয়া ভোটৰ পাছত যাব তেতিয়া ভোট ৰাজা হ'লে শিয়ালে হোৱা দিয়াৰ কথা কিয় পাহৰি যায়, আমি কিয় আমাৰ এতিয়া হেৰি নাই নেকি, সমস্যা কিমান সমাধান হৈ আছে, এই ৰাস্তাত কিমান অসুবিধা হৈ আছে সেইটো আমিহে জানো, হা কিমান অসুবিধা আপোনালোকে চাই লওক, এই ৰাস্তাটো চালে আপোনালোকে গম পাব, চাই লওক কিমান অসুবিধা হৈছে, যেতিয়া তাৰমানে ভোট লাগে সেইটা বঢ়িয়াকে ক'ব, আমাৰ চোতালত আহিছিলা ৰিকিমুদ্দিন ডাঙৰীয়া, তেতিয়াতো কৈছিলা এই ৰাস্তাটো হ'ব বুলি, এতিয়া কিয় হোৱা নাই, 5 বছৰ গুজৰিয়ে গ'ল, এতিয়া কেতিয়া হ'ব এই ৰাস্তাটো, আমাক কি এতিয়া নালাগে নেকি এই ৰাস্তাটো, কি আমিতো অৰুণোদয় নাপাঙেই, বিকলাংগ এটা আমাৰ ওচৰতে এটা আছে, এটা গিৰিয়েক নাই, তাহাঁতে অৰুণোদয় নাপায়, আমিতো নাপাঙেই, আমি হাল বুই খাওঁ, এটা সেই এটা বিকলাংগ ছোৱালী আছে, সেই ছোৱালীতে একো নাপায়, সেই ছোৱালীতে দেখিলে আপোনালোকৰে চকুৰ পানী ওলাব, এটা যি মাইকী আছে তাৰ গিৰিয়েক নাই, ভায়া হাতে একদিন যদি ভাত দেয় দুদিন ভাত নিদিয়ে, তাহাঁতে কি অৰুণোদয় নাপায়, চৰকাৰী ঘৰ নাপায়, চৰকাৰী পায়খানা নাপায়, এতিয়া কি চৰকাৰ নাই নেকি আমাৰ জামবাৰীত, ভোটাৰ ভোট আমি ভোট নিদিওঁ নেকি, এই ৰাস্তাটো যদি নহয় চব মাইকীবিলাকে চৰকাৰৰ নাম আছে আৰু ভোটাৰ পিছত নামটো নহয় নেকি, ৰাস্তা পাতি ভাল হ'বৰ কাৰণে, এইবিলাকৰ কাৰণে ল'ৰা ছোৱালী স্কুলত যাবৰ কাৰণে কিমান অসুবিধা, কাপোৰ পৰি পৰি আহে, গোটাই কাপোৰ লেতেৰা হৈ যায়, সদায় ধুব লাগে, আমি চাফ চাফন কৰ পাওঁ, সদায় আমি দুখীয়া মানুহ, বহুত কষ্ট হয়তো কাপোৰ কানি চেঞ্জ কৰি চেঞ্জ কৰি একযোৰ কাপোৰে থাকে, মই নাহিলে হাজিৰা কৰে, আমিতো নাপাওঁ কটা কৈ পইচা, কেতিয়া অসুবিধা, এম্বুলেঞ্চো নাহে, ইয়াতে এটা ডেলিভাৰী হ'লে খালাচ কৰাৰ কাৰণে এম্বুলেঞ্চ নাই, ঠেলাৰ গাড়ীয়ে নাহে, ইয়াতে এনেকুৱা ৰাস্তা হৈছে, তাৰমানে এতিয়া জানা শুনা মানুহ নাই নেকি, পঢ়া শিক্ষিত মানুহ, এইকাৰণে এনেকুৱা ৰাস্তা ইয়াতে।